হেল্ল', আজি আমাৰ ফাৰ্মত মুৰ্গীখিনিক পুনি দিবৰ কাৰণে লৈছোঁ। পুনি খাই খুব ভাল পায়, সেই গতিকে অলপ পুনি দিবলৈ আহিছোঁ। দুপৰীয়া টাইম গোটেইখিনি ঘূৰি ফুৰিছে ধুনীয়াকে। এইটো টাইম ঠাণ্ডাৰ কাৰণে অলপ মুৰ্গীখিনি কষ্ট পায়, ঠাণ্ডাৰ কাৰণে প্ৰটেক্ট কৰিব লগা হয়। আমি ভিতৰত আজি অলপ অলপ খেৰো দিছোঁ, লগতে চব 200 ৱাটৰ বাল্ব লগাইছোঁ যাতে হিটটো পাই থাকে। দিনত এনেকৈ মুকলিমূৰীয়াকৈ এৰি থোৱা হয়, ধুনীয়াকৈ চৰি আছে, খাই আছে, কিছুমান দূৰে দূৰে ঘূৰি আছে। কাৰোবাক যদি লাগে কণ্টেক্ট কৰিব, আমাৰ লগত উন্নত মানৰ পোৱালিও পাব। এইখিনি গোটেইখিনি ভালকৈ খাই আছে। এইফালৰ দুই এটা আছে মুৰ্গী।